everyone, good morning and welcome back to my channel. Let's have a cup of coffee with me. Actually, ami Independence Day celebrate kori aso aru so bhabilo eta blog o banao. Actually, aji blog to akoman extraordinary hobo aru tat sadhinota dibohor dinakon jetia apuni eta special feeling sahiye thake. So, ami aji eta jagale jam kot jam moi etiate nako baro blog to sai thakok. আৰু তেতিয়া আপোনালোকে নিজে গম পাব আৰু আটাইতকৈ আজি ব্লগটো ডেফিনেটলি ধামাকাদাৰ হ'ব সো ধামাকাদাৰ হ'বলৈ 100% ধামাকাদাৰ পাৰ্সনেলিটি লাগিব সো মোৰ লগত আজি কেৱল ধামাকাদাৰ পাৰ্সনেলিটি সো ব্লগটো আপোনালোকে কণ্টিনিউ কৰি থাকক এণ্ড মই ভাবো আজি ডেফিনেটলি আপোনালোকে চাই ভাল পাব আজি বুলি নহয় সদায় চাই ভাল পায় মই গম পাওঁ এণ্ড কথাটো হ'ল আজি আৰু এক্সট্ৰা অৰ্ডিনাৰী হ'ব আহক দেন লেটছ ষ্টাৰ্ট আমি আজি ইণ্ডিপেণ্ডেন্স ডে জাৰ্ণি ষ্টাৰ্ট কৰিম বুলেটেৰে চ' এগাল বুলেট আছে ইয়াত হেল্ল' এভৰি ওৱান মই যেনেকৈ আপোনালোকক কৈছিলোঁ আজি যে ধামাকাদাৰ পাৰ্চনেলিটি মোৰ লগত আছে আৰু মই চিনাকি কৰাই দিব নালাগে মোৰ লগত কোন আছে চাওক এইপিনে ছাৰ আৰু উৎপল শৰ্মা ছাৰৰ কথা কি ক'ম আৰু ছাৰ মানে একদম বিয়াৰ আমটো নলবাৰীৰ ছাৰ দুআষাৰ লাইন মোৰ চেনেলত ইণ্ডিপেণ্ডেন্স ডে আমিও একচুৱেলি প্লেনটো অহাকালি কৰিছিলোঁ কিন্তু ডিউ টু চাৰ্টেইন চাৰ্কমষ্টেঞ্চেছ আজি কৰি দিলোঁ ঠিক আছে অ'কে থেংক ইউ ছাৰ আৰু আহক মই দেখাই আছোঁ মোৰ লগত আছে আমাৰতো আছেই কিংকেইখন আৰু মোৰ লগত আছে একদম নলবাৰীৰ কি বুলি কম মন্টুদা মানে জেউতি প্ৰতিষ্ঠান জেউতি প্ৰতিষ্ঠান মানে মন্টুদা এতিয়া প্ৰসিদ্ধ মন্টুদা মোৰ চেনেল দুআষাৰ এতিয়া হেপী জাৰ্ণি আৰু প্ৰত্যেককে আমাৰ ফালৰ পৰা স্বাধীনতা দিৱসৰ বহুত বহুত শুভেচ্ছা থাকিলে ফাইনেলি আমি গোটেইবোৰ আছো চাওক আমাৰ গেং এণ্ড 75th ইণ্ডিপেণ্ডেন্স ডে আমি চেলিব্ৰেট কৰিব গৈ আছো ছাৰ ক'ত যাই আছো ছাৰ ভূটান চকী চ' প্ৰত্যেককে মই এটা কথাই কোৱা যিমানবোৰ ভিউৱাৰ্ছ আছে প্ৰত্যেকে 75th ইণ্ডিপেণ্ডেন্স ডে আপোনালোকে চেলিব্ৰেট কৰক আৰু এনেকুৱাকে চেলিব্ৰেট কৰক আজি আমাৰ লাষ্ট ডে বুলি কি কয় ছাৰ হয় বঢ়িয়া একদম আৰু গুঞ্জন দা আছে মই গোটেইবিলাককে মই চিনাকি কৰাই দিছোঁ মোৰ বন্ধু গুঞ্জন দা আছে দাদাই কি ক'ব হেপী ইণ্ডিপেণ্ডেন্স ডে টু এভৰি ওৱান থেংক ইউ চ' মাছ ফৰ ৱাটচিং আছ ছাৰ থেংকছ আমি ফাইনেলি আহি আহি বাগানপাৰা পালোঁ আৰু বাগানপাৰাত একচুৱেলি মনোবোধ শৰ্মা ভাবি আছে আৰু কথাটো হ'ল আমি এনেকুৱাই য'তে থাকোঁ তাতে মানে আমাৰ য'তে ৰাতিবলৈ এটা কথা আছে পৰিৱেশ বনাই লওঁ এতিয়া কথাটো হ'ল আমি গৈ থাকোঁতে বাগানপাৰা এটা পইণ্টত আমি বহিলোঁ অকণমান চিল হৈ পেলাই গৈ থাকোঁ ইমান গৰম দিছে আজি ধৰি লওক আপোনাৰ লাইফৰ মিনিমাম 47 আপুনি চবচে লাইফৰ একদম মানে মেমৰিবল ডে হিচাপে আপুনি কোনটো কেনে ভাবে জীৱনৰ ডেটো এটা কি মেমৰিবল ডে আছিল 2001 মাই ফাৰ্ষ্ট বুলেট ৰাইড আহ ছাৰ 2001 মাই ফাৰ্ষ্ট বুলেট ৰাইড অল অভাৰ আসাম অকলে গৈছোঁ মই ডিচেম্বৰৰ 23 জুলাই মই জানুৱাৰী 13 গুৰুকাত জিলা ৰিটাৰ্ণিং বা ছাৰ কি কম আপুনি ধৰি লওক এইখিনি ইয়ং ৰাইডাৰ খিনি কাৰণে আপুনি ইনস্পাইৰেশ্যন এতিয়া আমি ওলাই আহি আছো ৰাইড কৰিবলৈ আপোনাৰ তো মই আহিবা মোৰ লগত আহিবা কথা নাই মই ছাৰৰ যিখন বাইক সেইখন মই দেখাম সেইখন দেখা পোৱাৰ পিছত ছাৰৰ পাৰ্চনেলিটি আপোনালোকে নিজে চাৰ্জ কৰিব আগত আহি পেলাই একচুৱেলি বাগানপাৰা বুলি কওঁতে হয়তো আপোনালোকে কুৱেশ্যনছ ৰেইজ কৰিব পাৰে বাগানপাৰা ক'তনো হয় একচুৱেলি এইটো বড়োলেণ্ড এৰিয়া ভূটান চকী আহি থাকোঁতে আপোনালোকে পাব দেখাইছোঁ কৈ এইটো অকণমান ঠাণ্ডা পানী আছে ইয়াতে পানীটো ঠাণ্ডাই হয় মই অকণমান আগতে টেষ্ট মানে আমি চাইছিলোঁ চুই পেলাই বাট লোকেশ্যনটো ধুনীয়া হয় কেতিয়াবা আহিলে আপোনালোকে এই লোকেশ্যনছটোত আহিব চ' তথাপি ছাৰাউণ্ডিংছটো মই
অকণমান দেখাই দিছো আৰু বছৰটো আহি আছে, পিছফালে ছাৰ আহি আছে, আই মিন ভাল হয়, একচুৱেলি বহুত ধুনীয়া লোকেশ্যন আছে, কেতিয়াবা আপোনালোক আহিব এনজয় কৰিব। ছাৰ পুৰা ৰেডি একেবাৰে একদম, ছাৰে বিহুৱে নাচি আছে একদম, হেপী ইণ্ডিপেণ্ডেন্স ডে ছাৰ, কি কব কওক আপুনি, বাই বাই সব, এতিয়া আমি গৈ আছো ছাৰ একদম ভূটান চুকি, লাইফ ইজ টু এনজয় ছাৰৰ একদম ভাষ্য। আহি পালো ভূটান চকী, এইখন চকী পিকৰ ৱেলকাম গেট, মই ক্লিয়াৰলি দেখাইছো আমাৰ গেং, ইয়াতে আমি 5 নং বৰ্তমান ইয়াতে। একচুৱেলি আহি থাকোঁতে আপোনালোকে ছাৰাউণ্ডিংছবোৰ দেখি আছে, এইবিলাকেই ভূটান চুকী হয়, ভূটান চুকীৰ মাজে মাজে আমি গৈ আছোঁ, চ' ইমান ধুনীয়া জেগাবোৰ হয়, চ' কেতিয়াবা আপোনালোক আহিব ধুনীয়া লোকেশ্যন হয়। চকী বুলি ক'লে এইখিনি মেইন লোকেশ্যনছ হয়, এইখিনি লোকেশ্যনত মইতো আগৰ পৰা দেখাই আহি আছোঁ ৰাস্তাবোৰ, বাট এইখিনি জেগাত মেক্সিমাম ল'ৰাবোৰ আহে, ইয়াতে আহি পেলাই চিল হয় অকণমান, আড্ডা পিতে বা ওচৰৰ এইবিলাক নৈখিনি দেখিছে, ইয়াত গা চা ধুই লয়। চ' ফাইনেলি আমি আহি ভূটান চকীৰ পৰা ওলালোঁ, আৰু একচুৱেলি ভূটান চকী আহিলে এটা মানে ওৱান কাইণ্ড অফ ট্ৰেডিশ্যনছ, লাইক মানে বৰষুণ হ'বই ছাৰ, আৰু মোৰ লগত ছাৰ বহি আছে, কিন্তু ছাৰ অলপ জুবি হান পাইছোঁ নাই ছাৰ, কি কথা মানে জুবিনৰ নিচিনা লাগে ছাৰ আপোনাক, কিয় বা গম নাপাওঁ, কিয় বা বহি আছো, কিন্তু ছাৰ একদম জুবিনৰ নিচিনা, নেচাৰৰ জুবিনৰ নিচিনা, গোটেইখিনি জুবিনৰ নিচিনা, আৰু দেখাতো আপোনাৰ ছাৰ জুবি যেন লাগে ছাৰ, বঢ়িয়া, আজি কেনেকুৱা লাগিল কওকচোন আপোনাৰ, বহুত ভাল লাগিল, বহুত দিনৰ মূৰত এটা ৰিফ্ৰেছমেণ্ট আৰু, বহুত দিনৰ মূৰত এটা ৰিফ্ৰেছমেণ্ট, বহুত দিনৰ মূৰত সময়ে নাপাওঁ, যে নহওক ভিউৰ্ছবিলাকক এটা কথা কওক, কেতিয়াবা ভূটান চুকি আহক, ভূটান চুকি আহক, ভূটান চুকি বহুত বঢ়িয়া মানে প্লেচ, আহক এনজয় কৰক বাছ, আৰু আটাইতকৈ কথাটো হ'ল বহুত ধুনীয়া ডে এটা স্পেণ্ড কৰিলোঁ ইণ্ডিপেণ্ডেন্স ডে বুলি, আৰু ইণ্ডিপেণ্ডেন্স ডে এনেকৈ হ'ব লাগিছিল, হেপী ইণ্ডিপেণ্ডেন্স ডে টু অল, হেপী ইণ্ডিপেণ্ডেন্স ডে টু অল। ফাইনেলি আমি ঘৰমুৱা হৈ থাকোঁতে একচুৱেলি বাগানপাৰাৰ পৰা যিটো পথত আমি আহি আছোঁ, আৰু এট দ্য চেম মোমেণ্ট
কি বুলি কয় এটা পইণ্টৰ আমি ৰখালো একচুৱেলি কজেছটো হ'ল ইমান ধুনীয়া লোকেশ্যন হয় মন্টু দা চাৰিওপিনে সেউজীয়া চাৰিওপিনে একদম সেউজীয়া হয় একদম একচুৱেলি ধান ৰুইছে সূৰ্য অস্ত যোৱাৰ টাইম মানে ইমান ধুনীয়া লোকেশ্যন শ্ব'টো ভাবিছিলো ব্লগটোত এইখিনি এড নকৰো কিন্তু জেগাটো পোৱাৰ পিছত মানে এড নকৰাকে মন্টু দা থাকিব নোৱাৰিলো যে নহওক মন্টু দা আজি কি বুলি কয় গোটেইখিনি ঘূৰি পেলাই আমাৰ যথেষ্ট ভাল লাগিলে ইণ্ডিপেণ্ডেন্স ডে শ্বুড বি লাইক দিছ মানে ইণ্ডিপেণ্ডেন্স ডে যদি আপুনি চেলিব্ৰেট কৰিবলৈ মন আছে কেতিয়াবা ভূটান চকী আহক এনেকুৱাকে ৰখিব এনজয় কৰিব আৰু এজ আই ইউজ টু মেনচন যেনেকে মই পথাৰ সেউজীয়া গছ মনে সেউজীয়া আজি আপুনি বৰ ধুনীয়া পজিচনত আছে একেবাৰে একদম বুলেটত আৰু মন সেউজীয়া একদম মনটো এটা বৰ ধুনীয়া লাইন এটা কৈছে চ' মই যেনেকে সদায় মেনচন কৰোৱে ব্লকৰ শেষৰ পিনে যে মানুহৰ জীৱনত লাইফটো এবাৰ আহে এবাৰ যিহেতু আহে মানুহে মই ভাবো লাইফটো ঘূৰা ফুৰা কৰক মচ মস্তি কৰক এনজয় কৰক চ' এনেকে আমাক মৰম কৰি থাকিব মনটো দা কিবা কব হেপী ইণ্ডিপেণ্ডেন্স ডে 75 ইয়াৰ্ছ হেপী ইণ্ডিপেণ্ডেন্স ডে টু অল অফ ইউ